Hello plant lovers, welcome back to my YouTube channel Century Garden Dibrugarh. So friends, আজি মই আনিছো আপোনালোকৰ আগত এজোপা ধুনিয়া Philodendron type নামটো হৈছে Philodendron Paraiso Verde. এইজোপা চাওক এইজোপা বিৰাটেই ধুনিয়া একদম দেখিবলে বিৰাটেই ভাল লগা প্লান্ট হয় একদম লেস কেয়াৰিং লো মেইনটেনেন্স প্লান্ট হয় চাওক এইজোপা এনেকুৱা হয় দেখিব So, firstly, মই ইয়াৰ লাইটৰ কণ্ডিশ্যনটো বিষয়ে কৈ দিওঁ এইজোপা আপোনালোকে এটা ব্ৰাইট ইনডাইৰেক্ট সানলাইট পৰা এৰিয়াত প্লেচ কৰিব ডাইৰেক্ট সান এক্সপ'জ কৰি নাৰাখিব নহলে লিভছবোৰ বাৰ্ন হ'ব আৰু মেক শিওৰ এইজোপা যাতে এটা ধুনীয়া লাইট পৰে মডাৰেট লাইট যদি আপোনালোকে ইনডোৰত ৰাখিছে তেনেহলে এখন ইষ্ট ফেচিং বা নৰ্থ ফেচিং উইন্ডো এৰিয়াত প্লেচ কৰিব পাৰে আৰু যদি লো লাইট হয় তেনেহলে ইয়াৰ লিভছবোৰ মানে যেটো ইয়াৰ ভেৰিগেশ্যন হয় এই ভেৰিগেশ্যনবোৰ দেখা নাপাব এতিয়া মই দেখুৱাই দিছো চাওক লিভছবোৰ এনেকুৱা এখন লিফ বাৰু উল্টা শেপত গৈছে প্যাটাৰ্নটো তথাপিও মই দেখুৱাই দিছো আপোনালোকক চাওক এনেকুৱা দেখিছে ইয়াৰ যেটো এটা শেড এটা মাৰ্বল যেনেকুৱা আমাৰ মানি প্লান্টৰ যেনেকা এটা মাৰ্বল কুইন মানি প্লান্টটো সেই মাৰ্বল কুইন মানি প্লান্টটো যেনেকুৱা এটা শেডত যায় এইজোপা গছও তেনেকে অলপ হেইটো প্যাটাৰ্নত আহে কিন্তু অলপ শেডটো বেলেগ আপোনালোকে চাওক এয়া দেখিছে এখন লিফ চাওক বিৰাটে এজোপা ধুনিয়া প্লান্ট হয় এইজোপা আপোনালোকে সেই লাইটৰ কণ্ডিশ্যনটো কথা মই ক'লো তেনেকে যদি ইনডোৰত ৰাখিছে ইষ্ট ফেচিং নহলে নৰ্থ ফেচিং উইন্ডো এৰিয়াত প্লেচ কৰিব আৰু ব্ৰাইট ইনডাইৰেক্ট সানলাইট পৰা এৰিয়াত প্লেচ কৰিব যদি আপোনালোকে বেলকনি বাৰান্দা এইবোৰ জায়গাত ৰাখিছে আৰু এইজোপা হ'ল আপোনাৰ ওয়াটাৰিংটো হৈছে এইজোপা বেছি সগি হৈ থাকিলে এইজোপা গছ ইজিলি ৰুট ৰট হ'ব আপোনালোকে বেছি এইজোপা সগি নকৰিব ওয়াটাৰিং প্ৰসেসটো এইটোৱে যেতিয়া টপ 2 inches বা 1 inch of the soil gets dried up তেতিয়া আপোনালোকে এইজোপা ওয়াটাৰিং কৰিব নহলে বেছি ওয়াটাৰিং নকৰিব যদি বেছি ওয়াটাৰিং কৰে তেনেহলে এইজোপা বিৰাটে জলদি গেলি যাব আৰু সগি যাতে হৈ নাথাকে আপোনালোকে ওয়াটাৰিং কৰা সময়ত হেতু ধ্যান দিব বাকি ইমান তেনেকুৱা ওয়াটাৰিংৰ ক্ষেত্ৰত হেৰি নাই বাৰু টেনশন নাই আৰু ইয়াৰ গ্ৰোথটো হৈছে আপোনাৰ স্প্ৰিং এণ্ড সামাৰ ডিউৰিং দ্য গ্ৰোইং সিজন আপোনালোকে এইজোপা প্ৰপগেট কৰিব পাৰে আৰু ডিউৰিং দ্য গ্ৰোইং সিজন হে আপোনালোকে এইজোপা ফাৰ্টিলাইজ কৰিব no need to fertilize during the winters because winters or their growth to stop হৈ যায় যিকোনো প্লান্টসে winters ত অলপ growth to stop হয় সো আপোনালোকে হেতু বস্তু ধ্যান দিব আৰু তেনেকে পেস্ট প্ৰবলেম ইমান নাহে এইজোপা গছ আৰু এইজোপা গছ আপোনালোকে যদি এটা বুশি মানে কৰি ৰাখিম বুলি ভাবিছে তেনেহলে খুব ঘনাই ট্ৰিমিং কৰিব প্ৰুনিং কৰিলে তেনেহলে ইয়াৰ গছজোপা ধুনিয়াটা শেপ হয় মানে মেক শিওর আপোনালোকে যদি খুব বেছি লেংলেঙিয়া হ'ব নাই দিয়া তেনেহলে ডেফিনেটলি গছজোপা ধুনিয়া লগা হয় আৰু খুব যদি লেগি ষ্টেমছ আহিছে তেনেহলে ফ্ৰিকুৱেন্ট প্ৰুনিং কৰিব তেতিয়া এই গছজোপা শেপটো এনেকুৱা প্যাটাৰ্নত যাব ঠিক আছে আৰু প্ৰপগেশনৰ কথাটো আহিছে থ্ৰু ষ্টেম কাটিংছ এনেকে এই গছজোপা চাওক মই কৈ দিছো এই গছজোপা যেনেকে ইয়াতে নটস ওলাইছে এই নট থকা এৰিয়াত আপোনালোকে এটো কাটিং কৰিব পাৰে কাটিং কৰিলে আপোনালোকে ওয়াটাৰটো এনেকে পানীটো আপোনালোকে ৰাখিব পাৰে নহলে সয়েল এটা মিডিয়াম যেটো বনাব হে মিডিয়ামটো আপোনালোকে এই গছজোপা প্ৰপগেট কৰিব পাৰে ঠিক আছে আৰু সয়েল মিডিয়ামটো হৈছে এনেকুৱা নৰমাল গাৰ্ডেন সয়েল তাত পাৰলাইট দিব নহলে অৰ্কিড বাৰ্গ যিবোৰ আমি অৰ্কিডছৰ কাৰণে যেটো এটা সয়েল মিডিয়াম আমি প্ৰিপেয়াৰ কৰো মানে ধৰক অৰ্কিড বাৰ্গ আৰু যিখিনি বস্তু লাগে হেতু এটা মিডিয়াম বনালে আপোনালোকে এইজোপা গছ দেখিব বিৰাটে ধুনিয়াকে গ্ৰোথটো আহিছে মই নৰমাল গাৰ্ডেন সয়েলে দিছো চাওক মই ইনফ্যাক্ট মই ইয়াতে পাৰলাইটও দিয়া নাই জাস্ট নৰমাল soil cocopeat and compost দিছো ভাৰ্মি কম্পোষ্ট এনেকে মোৰ এই গছজোপা ধুনিয়া হৈছে সো মই এনেকে পাৰিছো আপোনালোকে যদি হেতু প্ৰসেছত কৰিব পাৰে ওকে ফাইন আৰু যদি তেনেকুৱা এটা পটিং মিক্স যদি আপোনালোকে বনোৱা নাই তেনেহলে অৰ্কিড বাৰ্গ পাৰলাইট এইবিলাকতো আপোনালোকে এইজোপা গছ ৰুব পাৰে ঠিক আছে আৰু এইজোপা গছে কিন্তু দিস প্লান্ট লাভস হিউমিডিটি মানে হাই হিউমিডিটি টেম্পাৰেচাৰটো এইজোপা গছ সাৰ্ভাইভ হয় আৰু তেনেকে নৰমাল টেম্পাৰেচাৰটো হৈছে 18 to 27 ডিগ্ৰী সেলসিয়াস তেনেকুৱা এটা টেম্পাৰেচাৰটো এইজোপা গছ সাৰ্ভাইভ হয় ঠিক আছে কিন্তু মেক শিওর সাডেনলি যদি আপোনালোকে যদি দেখিছে খুব বেছি উইন্ড আহিছে মানে বতাহ যেহেতু এতিয়া অলপ স্প্ৰিংত মানে অলপ ওয়েদাৰ চেঞ্জ হয় সাডেনলি তেনেকে বতাহত মানে গছজোপা যিকোনো গছে নট অনলি দিস Philodendron মানে ফোর্স যদি পৰে এনেকে হাৱাত যদি ফোর্স পৰে তেনেহলে এই গছবোৰ এই ব্ৰাঞ্চেছবোৰ ইজিলি ব্ৰেক হয় আপোনালোকে হেতু চাব আৰু খুব বেছি মানে গৰম বতাহ তেনেকুৱা পৰাও এইজোপা গছ অলপ বচাই ৰাখিব ঠিক আছে উইন্ডৰ কথা হেতুৱে হয় আৰু তেনেকুৱা একো হেৰি নাই এইজোপা একচুয়ালি এটা সাপোর্ট লাগে
এইজোপা গছ নাৰ্চাৰী চাইজ পটতে আছে তেনেকুৱা মোৰ আৰু এভেইলেবল আছে আপোনালোকে আহি চাব পাৰে মই এইটো কথা কৈছোঁ এইজোপা যদি দেখিছে বোলে অলপ বেছি কিছুমানৰ লেংলেঙীয়া হৈ যায় যিসকলৰ আছে তাহাঁতি গম পাবই এইজোপাৰ কিন্তু এটা ছাপোৰ্ট ছিষ্টেম লাগে ছাপোৰ্ট ছিষ্টেমটো হৈছে এনেকৈ মষ্টিকৰ সহায়ত এইজোপা গছ বিৰাটেই ধুনীয়াকৈ গ্ৰ' হয় মানে লাইক এটা ছাপোৰ্ট লাগে ফিজিকেল ছাপোৰ্ট এটা লাগে যিটো হৈছে মষ্টিক বা নৰ্মেলি কাৰোবাৰ যদি তেনেকুৱা মষ্টিক নাই তেনেহ'লে আপোনালোকে জাষ্ট লাঠি এনেকৈ পুট কৰি পেলাই এনেকৈ ইয়াত ভৰাই মেলি এইডাল মানে ছাপোৰ্ট কৰিব পাৰে ছাপোৰ্ট কৰি পেলাই এনেকৈ বান্ধি দিব তেতিয়াও এই গছজোপা ধুনীয়া হয় এতিয়া মই যদি এইজোপা গছ যদি মই এনেকৈ ফ্ল'ৰত ৰাখোঁ অফক'ৰ্ছ এই যিখিনি এই তলৰ যিকেইটা পুৰণা লিভছ হয় সেইকেইটা এনেকৈ চুচৰি যায় মানে একেবাৰে চুচৰি যায় বুলিয়ে ক'ব পাৰি চ' মই সেইকাৰণে এইজোপা গছ ৰেকৰ্ড ৰাখিছোঁ চ' ডেট ডাৰ্টিও নহয় আৰু ছাপোৰ্টটোও ভালকৈ লয় ঠিক আছে এই ফিজিকেল ছাপোৰ্টটো ইয়াৰ ইম্পৰ্টেণ্ট হয় আপোনালোকে যদি কোনোবাই নতুন পাৰচেজ কৰিছে যদি প্লাণ্টজোপা সৰু হৈ আছে দেন ইটছ ফাইন যদি দেখিছে গ্ৰ'থটো খুব ধুনীয়া হৈছে তেনেহ'লে আপোনালোকে এটা ধুনীয়াকৈ মষ্টিকৰ সহায়ত এইজোপা গছ এনেকৈ আপোনালোকে ৰাখিব পাৰে চ' ইমানে প্ৰথম কথাটো আছিলে লাইট দেন ছেকেণ্ডটো আছিলে আপোনাৰ ৱাটাৰিং প্ৰচেছ তাৰপিছত ছইলৰ কথা মই ক'লোৱে আৰু পেষ্ট প্ৰব্লেম তেনেকৈ ইমান অহা নায়েই মই দেখা নাই আৰু কাৰোবাৰ যদি হৈছে তেনেহ'লে আপোনালোকে নিম অইল স্প্ৰে' কৰিব আৰু প্ৰপগেশ্যনটো হৈছে থ্ৰু দ্য ষ্টেম কাটিংছ এণ্ড এইজোপা গছে মানে লাভছ হাই হিউমিডিটি সেইটো আপোনালোকে চাব আৰু অলপ মিষ্টিং কৰিব যিকোনো প্লাণ্টে অলপ মিষ্টিং হৈ থাকিলে ভাল স্পেচিয়েলি এইজোপা গছ যেনেকৈ মই মোৰ আগৰ প্ৰিভিয়াছ উইকত মানে যিটো ভিডিঅ' দিছিলোঁ জি প্লাণ্ট সেইজোপাটো মই কৈছিলোঁ যিহেতু এইজোপা ফেঞ্চি প্লাণ্ট হয় আপোনালোকে লিভছবিলাক এখন ৱেট কাপোৰ লৈ পেলাই এনেকৈ চাফা কৰি ৰাখিব তেতিয়া অলপ শ্বাইনি লুক এটা আহে চ' এইজোপা যিসকলে ইনডোৰত ৰাখিছে তাহাঁতিতো এনেকৈ লেতেৰা হৈ থাকিলে এনেও কোনোৱে পচন্দ নকৰে চ' আপোনালোকে এইজোপা খুব মিষ্টিং কৰিব নহ'লে এখন ৱেট কাপোৰ লৈ পেলাই ৱাইপ কৰিব তেতিয়া এটা বহুত শ্বাইনি লুক এটা আহে এইখন পাত চাওক এইখন একচুৱেলি অলপ নতুনকৈ ওলোৱাই হয় পাতটো চ' আপোনালোকে ইয়াৰ ষ্টেমডাল চাওক অলপ ডাৰ্ক গ্ৰীণ কালাৰত আহিছে যদি নতুন হৈ থাকে তেতিয়া লিভছবোৰ এনেকৈ লিভছবোৰ অলপ ডাৰ্ক গ্ৰীণ কালাৰত আহে এণ্ড উইথ টাইম এই লিভছবোৰ এনেকুৱা এটা পেটাৰ্ণত যায়গৈ দেখিছে এইজোপা এইখন পাত অলপ টাইম হ'ল ওলোৱা চ' এইটো পেটাৰ্ণত গৈছে আৰু ইয়াৰ লাইট এনেকুৱা এটা মই কৈছোঁ আগতেও মই ক'লোঁ জাষ্ট ফিউ মিনিটছ আগত মই কৈছোঁ লাইট পৰিলেহে ইয়াৰ যিটো পাৰফেক্ট ভেৰিগেশ্যন সেইটো ওলায় ঠিক আছে এইটো চাওক এইবোৰ এতিয়া নতুন লিভছ ওলাব লৈছে চ' আজিৰ ভিডিঅ'টো ইমানেই আৰু যিসকলে মোৰ ভিডিঅ'টো আজি প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নামটো হৈছে এইটোৱে চেঞ্চুৰী গাৰ্ডেন ডিব্ৰুগড় এণ্ড মই এভেইলেবল আছোঁ ইউটিউব আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুক প্লেটফৰ্মত এইটো মোৰ ইউটিউব চেনেল হয় মই লং ভিডিঅ'জবোৰ এনেকৈ ইউটিউব চেনেলত মই ড্ৰপ কৰোঁ আৰু তেনেকৈ মই শ্বৰ্টছবোৰ মই দি থাকোঁ ফেচবুক ইনষ্টাগ্ৰাম আৰু ইউটিউবত আপোনালোকে চাব আৰু শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু যদি কিবা কুৱেৰিজ থাকে আপোনালোকে সুধিব ডেফিনেটলি মই এনচাৰ কৰিম আৰু আহক আমাৰ নাৰ্চাৰীলৈ এইজোপা গছ এভেইলেবল আছে কোনোবাই যদি আজি প্ৰথমবাৰৰ বাবে এইজোপা প্লাণ্ট দেখিছে ভাবিছে চাগে মই মোৰ কালেকশ্যনছত ৰাখিম চ' আহক পাৰচেজ কৰকহি আজিলৈ আহিছোঁ চি ইউ অল ইন মাই নেক্সট ভিডিঅ' বাই